হেল্ল সকলোকে, মই তোমালোকৰ সিদ্ধাৰ্থ ছাৰ। আৰু আমি যোৱা ভিডিঅ'টোত কৰিছিলো লখাগু আৰু গসাউৰ 15 আৰু 16 নকৰো বুলি কৈছিলো, কিন্তু আমি 17, 18, 19 আৰু 20 এইকেইটা আমি কৰা কথা আছিল। গতিকে আজি আমি এইকেইটা শেষ কৰিম দেই। চোৱা, আমি প্ৰথমে আৰম্ভ কৰিম 17 নম্বৰৰ পৰা। আমাক কৈছে, 18 মিটাৰ দীঘল আৰু 15 মিটাৰ বহল এডোখৰ মাটিত পাচলিৰ খেতিৰ বাবে যদি সমান আকাৰৰ ডাঙৰ বৰ্গাকৃতিৰ তলি বনোৱা হয়, তেনেহ'লে প্ৰতিখন তলিৰ সাম্ভাৱ্য সৰ্বোচ্চ দৈৰ্ঘ্য। মই সিদিনা কৈছিলো যে য'ত থাকে তোমাৰ এই, মই দেখাই দিছো দেই, ইয়াত সৰ্বোচ্চ আছে ন। মই যে কৈছিলো সিদিনা এইটো বৃহত্তম সংখ্যা এনেকুৱা ডাঙৰবোৰ বুজালে আমি ঘোষা উলিয়াও বুলি কৈছিলো। ইয়াতো সেইটোৱে কৈছে ন, সাম্ভাৱ্য সৰ্বোচ্চ আটাইতকৈ ডাঙৰটো সুধিছে। গতিকে এই সৰ্বোচ্চটো দেখিয়ে গম পোৱা যে আমি ইয়াত ওলাব লাগিব গসাও। ঠিক আছে, গসাও কাৰ কাৰ ওলাম আমি? 18 মিটাৰ আৰু 15 মিটাৰ। ঠিক আছে, এতিয়া চাবা 18 মিটাৰ আৰু 15 মিটাৰ এইখিনি নিশ্চয় পাৰিবা। তথাপিও কৰিছো, 18 মানে কিমান হ'ব? 2 ন গুণ 18, 3 3 গুণ 9, 18 15 আছিল ন, 15 15, চোৱা 3 5 গুণ 15 হৈ গ'ল। ইয়াক চোৱা, 18 সমান 2 পূৰণ 3 পূৰণ 3 আৰু 15 সমান 3 পূৰণ 5। এই 3 3ৰ পেয়াৰিং বনালে গোসাও পালো 3। গতিকে সাম্ভাৱ্য সৰ্বোচ্চ দৈৰ্ঘ্য হ'ব এইটো 3 মিটাৰ। একেবাৰে সহজ বস্তু মই কৈছো, সৰ্বোচ্চ দেখিছা মানে ডাঙৰটো দেখিছা, সেইটো দেখাৰ লগে লগে গম পাইলো যে ইয়াত গোসাও ওলাব লাগিব। সৰ্বোচ্চ বৃহত্তম তেনেকুৱা কথা, তেনেকুৱা শব্দবিলাক থাকিলে গম পাই ল'বা। ঠিক আছে, ইয়াত আকৌ কৈছে চোৱা, ইয়াতো সাম্ভাৱ্য সৰ্বোচ্চ দিয়া আছে, সৰ্বোচ্চ দৈৰ্ঘ্য। ইয়াতো আকৌ গোসাও 16 আৰু 24ৰ, 16 আৰু 24ৰ দেই চাবা, এফালে থাকিব 16 আৰু 24, এইটো 16 আৰু এটা 24। ঠিক আছে, এইটো দিম 2ৰে 8 বাৰ, 8ক দিম 2ৰে 4 বাৰ, 4ক দিম 2ৰে 2 বাৰ, 24ক দিম 2ৰে 12 বাৰ, 12ক দিম 2ৰে 6 বাৰ, 6ক দিম 2ৰে 3 বাৰ। 16টো চোৱা, 2 4টা, 1টা 2টা 3টা 4টা, 24টো 3টা 2 1টা 3, 2টা 3টা 2 আৰু 1টা 3। এতিয়া আমি কাৰ কাৰ সুখী পালিম চোৱা, ইহঁত দুটা হৈ গ'ল, মানে কিমান হ'ব গোসাঁও? 2 পূৰণ 2 পূৰণ 2 মানে হ'ব 8। 8টোৱে হ'ব উত্তৰ। ইয়াত চোৱা, 8 8, এইটো 8 মিটাৰ। ঠিক আছে, মই বাৰ বাৰ কৈছো সৰ্বোচ্চ মানে এনেকুৱা শব্দবিলাক, সৰ্বোচ্চ বৃহত্তম তেনেকুৱা শব্দ দেখিলেই গম পাব গোসাঁও উলিয়াব লাগে। আৰু যদি সৰুটো সৰু সোধে, সৰ্বোচ্চ জেগাত সৰ্বনিম্ন সোধে বা ক্ষুদ্ৰতমটো সোধে, তেতিয়াহ'লে লখাগু। ঠিক আছে, এতিয়া 19 নম্বৰটো চোৱা। 19 নম্বৰটো অলপ লাগতিয়াল প্ৰশ্ন, এনেকুৱা প্ৰশ্ন এটা আমি আগতেও কৰিছো দেই। চ' আমাক কৈছে 3টা ঘণ্টা 12 ছেকেণ্ড 30 ছেকেণ্ড আৰু 45 ছেকেণ্ডৰ অন্তৰালত বাজে। ঠিক আছে, মই লিখি লৈছো চাবা, কি কৈছে, 3টা ঘণ্টা 3টা ঘণ্টা 12 ছেকেণ্ড 30 ছেকেণ্ড আৰু 45 ছেকেণ্ড, 12 ছেকেণ্ড 30 ছেকেণ্ড আৰু 45 ছেকেণ্ডৰ মূৰে মূৰে বাজে, 45ৰ মূৰে মূৰে। হা, মই ভালকে লিখা নাই দেই এইখিনি। কৈছে 3টা ঘণ্টা 12 ছেকেণ্ড 30 ছেকেণ্ড আৰু 45, ইয়াত ছেকেণ্ডৰ কথা কৈছো কিন্তু দেই, মিনিটৰ কথা কোৱা নাই। এইটো বস্তু ভুল নকৰিবা, ইমান ছেকেণ্ডৰ মূৰে মূৰে বাজে। ঠিক আছে, আমাক কৈছে 3টা ঘণ্টা সন্ধিয়া 6টা বজাত একেলগে বাজে। গতিকে সুধিছে 3টা পুনৰ একেলগে কেতিয়া বাজিব। আমি শেষৰ লাইন এটাত পিছত ধ্যান দিম, প্ৰথমে এই লাইনটোৰ আমি গোসাও লৰি লখাগু উলিয়ালো। চোৱা, ইয়াত কৰিছো আমি 12 30 45ৰ আমি লখাগু উলিয়াও উলিয়াও ঠিক আছে, 2ৰে দিলো 6 বাৰ 15 বাৰ, 45টো 45 থাকিল, 3ৰে দিওঁ 2 বাৰ 5 বাৰ 15 বাৰ, 5ৰে দিওঁ 2টো 2 থাকিল,
এবাৰ তিনিবাৰ, ইয়াত লখাও কিমান হ'ব চাচোন চোৱা। ছেকেণ্ড মই আচ্ছা ইয়াত আৰু নতুনকে বেছি হৰণ কৰা নাই দেই, মই এনেকে ভাবিছো দুই পূৰণ, তিনি পূৰণ, পাঁচ পূৰণ, দুই পূৰণ, একটো লিখা নাই, তিনি চোৱা, পাঁচ দুই গুণ দহ, দহ তিনি গুণ ত্ৰিছ, এইফালে তিনি দুই গুণ ছয়, ছয় পূৰণ ত্ৰিছ, মানে হ'ব কিমান 180। তো আমি লখাও কিমান পালো 180, মানে হ'ব এইটো 180 ছেকেণ্ড। 180 ছেকেণ্ড মানে কিমান, 180 ছেকেণ্ড মানে 180ক তুমি 60ৰে হৰণ কৰা, 60ৰে হৰণ কৰিলে কিমান হ'ব, তিনি, মানে তিনি মিনিট পালো আমি, 3 মিনিট। এতিয়া প্ৰশ্নত চোৱা, প্ৰশ্নত কৈছিল যে 3টা ঘণ্টা সন্ধিয়া 6টা বজাত একেলগে বাজে, গতিকে 6টা বজাত যদি বাজে নেক্সটটো কেতিয়া বাজিব, এইটো 3 মিনিট পিছত, 6টা বজাৰ 3 মিনিট পিছত, ঠিক আছে, 3 মিনিট পিছত ঘণ্টা কেইটা একেলগে বাজিব, ইয়াত কৈছে ন এইটো 3 মিনিট পিছত বুলি, এইটো অপশ্যনে হ'ব, ঠিক আছে। এতিয়া আমাৰ শেষৰটো প্ৰশ্ন আছে 20 নম্বৰ, আমি সেইটো কৰিম চাবা। 20 নম্বৰত কি কৈছে চোৱা, কৈছে এদিন প্ৰাতঃ ভ্ৰমণত তিনিজনী ছোৱালীয়ে এটা স্থানৰ পৰা যাত্ৰা আৰম্ভ কৰিলে, সিহঁতৰ খোজৰ দূৰত্ব ক্ৰমে 66, 66 চেণ্টিমিটাৰ, 78 চেণ্টিমিটাৰ আৰু 90 চেণ্টিমিটাৰ। এই 78টো ভুল আছে, মানে আচলতে ভুল নাই, কিন্তু 78ত কৰিলে এই উত্তৰকেইটাৰ পৰা অপশ্যনত থকা উত্তৰকেইটা আমি নাপাওঁ, গতিকে 78টো চেঞ্জ কৰি লোৱা। মই আগে ভাগে মানে চাইছোঁ এইটো, মই এইকাৰণে গম পাওঁ, 78টো তোমালোকে কৰিবা 72, 72, 78ৰ জাগাত 72 লিখিবা দেই, 72 চেণ্টিমিটাৰ, ঠিক আছে। আমাক কৈছে সৰ্বনিম্ন, মই অলপ আগতে কৈছিলো যদি সৰ্বোচ্চ তেনেকুৱা কিবা থাকে, এইটো সৰ্বোচ্চ এনেকুৱা থাকে তেনেহ'লে চিধা গ সা উ উলিয়াবা, আৰু এনেকুৱা যদি সৰ্বনিম্ন দিয়া থাকে তেনেহ'লে লখাগু, তাত আৰু বেলেগ ভাবিব লগা একো নাই। আমি কিহৰ কিহৰ লখাগু উলিয়াব লাগিব, 66, 72, 90, 66, 72, 90 আমি উলিয়াব লাগিব, 66, 72, 90 আমি হৰণ কৰিম 2ৰে, 2ৰে দিলে 3, 3 এইটো যাব 3 আৰু 6 ইয়াত যাব 45, ঠিক আছে। এতিয়া দিয়া 3ৰে 11, 12, 15, আকৌ 3ৰে দিয়া 11, 4, 5 হ'ল, আৰুতো এনেকৈ দিব পৰা নাই, গতিকে লখাগত ইয়াত চিধা উলিয়াই দিয়া, 2 পূৰণ, 3 পূৰণ, 3 পূৰণ, 11 পূৰণ, 4 পূৰণ, 5, এইটা পূৰণ কৰিলে হ'ব 20, 4 5 গুণ 20, 20 2 গুণ 40, 40 ন, 40টো লিখি লৈছোঁ দেই চাবা, 40 লিখিছোঁ, এইফালে 3 3 গুণ 9 পূৰণ 11 আহিল, হয়নে? চোৱা এতিয়া চোৱা, ইয়াত চোৱা 11 9 গুণ 99, মানে 40 পূৰণ 99, এতিয়া 4ৰে 99 পূৰণ কৰা, 4 9 গুণ 36, 6 হাতে 3, 4 9 গুণ 36, 3 39, লাষ্টত 0 লগাই দিয়া, 3960 পালোঁ আমি। এই 66, 72, 90 এইবিলাক কি চেণ্টিমিটাৰ আছিল নে, ইয়াত চেণ্টিমিটাৰ আছে ন, গতিকে লখাগুটোতো চেণ্টিমিটাৰে হ'ব, আমি চেণ্টিমিটাৰৰ লখাগু উলিয়াইছোঁ, গতিকে এইটো চেণ্টিমিটাৰে হ'ব, চিএম বুলি লিখিলোঁ মই, ঠিক আছে। উত্তৰত কিমান আছে চোৱা, উত্তৰত আছে নে 3960, সেইটো আছেনে চেণ্টিমিটাৰটো, এইটোৱে হ'ব উত্তৰ। তো আমি এই 4টা অংকই কৰিব বাকী আছিল, ঠিক আছে, তো আমি অংককেইটা কৰিলোঁ। তোমালোকে যদি বুজি নোপোৱা এই ভিডিঅ'টো বাৰ বাৰ চাবা, মই ভাবোঁ বুজি পাবা, একদম সহজে বস্তু। মোৰ কৈছে 78 চেণ্টিমিটাৰৰ জাগাত যদি উত্তৰৰ লগত মিলাব লাগে আমি, তেতিয়াহ'লে এইটো 78টো 72 লিখি ল'বা, 72 লিখি ল'বা, ঠিক আছে, বাকী হৈ গ'ল। এতিয়া তোমালোকে ভিডিঅ'টো চাগে আজিয়ে পাই যাবা, মই প্ৰাচুৰ্য ছাৰক দি দিম, থেংক ইউ দেই, সকলোৱে চাবা ভিডিঅ'টো ভালকৈ, ঠিক আছে।